नमस्कार बंधुसকল মই লল কুমাৰনা আপোনালোকে সমুখৰ লৈছে ছাগলী পালনৰ লাভৰ ব্যৱসায় আজি এটা নতুন ভিডিঅ' তো আজি আপোনালোকক মই কিছুমান বাৰবাৰী ছাগলী শ্ব'প কম যিবিলাক ফৰ চেলৰ কাৰণে আছে তো আপোনালোকে স্ক্ৰীণৰ সমুখত যিবিলাক ছাগলী দেখি আছে ইয়াত আপোনাৰ ছমাহ সাতমাহ আঠমাহ এক বছৰ ডেৰ বছৰলৈকে আছে মানে চাৰিটালৈকে আছে ছাগলী মাইকী ছাগলী চাৰিটালৈকে আছে আৰু বহুতকেইজনী ছাগলী প্ৰেগনেণ্ট আছে যেনে এজনী এজনী ৰিচেণ্ট প্ৰেগনেণ্ট আছে তাৰপিছত এই সিফালে এজনী প্ৰেগনেণ্ট আছে তাৰপিছত তেনেকৈ বোলে বহুতখিনি ছাগলী আছে প্ৰেগনেণ্টত আৰু কালাৰ কম্বিনেশ্যনটো আপোনালোকে দেখিছে আজি দুদিন হৈছে ৰ'দ দিয়া ইয়াত তো ইহঁতে ভালকৈ আপোনাৰ এতিয়া ৱেডাৰ মেচিঙো হৈছে আৰু লাহে লাহেকৈ ৰ'দ দিছে যিহেতু তাৰপিছত ইয়াত আছে এইটো এটা খুবেই ধুনীয়া খুব ধুনীয়া পোৱালি একদম খুবেই টপ ক্লাছ মানে একদম মেল পোৱালি হয় ইয়াৰ আহোঁতে অলপমান গা বেয়া আছিলে বৰ্তমান ই ৰিকভাৰী কৰিছে কেইদিনমান খানা চানা খোৱা নাছিলে হাগনি হৈছিলে ভাল হ'ল বাকী এজনী এজনী আছে একদম যিটো মানে ৰেড কালাৰ গোল্ডাৰ কালাৰ বুলি ক'ব পাৰে তাৰপিছত এই দুই নম্বৰ এজনী প্ৰেগনেণ্ট আছে সেইজনী দুই নম্বৰ লিখা আছে এইবিলাকত চব নম্বৰ ৱাইজ য'ৰ পৰা আনিছিলোঁ তাত নম্বৰ ৱাইজ থাকে তাৰপিছত বহুতখিনি ছাগলী আছে মই আপোনালোকক দেখাও দিছে যিখিনি ফৰ চেলৰ কাৰণে হয় এইটো এটা মেল পোৱালি আছে চাৰে তিনিমাহ চাৰিমাহৰ ভিতৰত হয় ই দেখিছে ই কেনেকৈ মানে তলত ঘাঁহ কামুৰি কামুৰি খাই আছে তাৰপিছত আৰু এজনী আছে ইয়াৰ লগৰে এজনী এজনী খুব ধুনীয়া কালাৰ আৰু এই প্ৰেগনেণ্ট হয় এই প্ৰেগনেণ্ট হয় এইফালে এজনী এজনী চাব পাৰে কালাৰ কম্বিনেশ্যন থকা ছাগলী সেইফালে এজনী এক নম্বৰজনী সেইফালে তাৰপিছত এইফালে এজনী এজনী চাব পাৰে এইফালে এজনী এজনী এই উঠাই দিছোঁ নেকি এজনী এজনী আছে খানা চানা খাই তাই পেট ফুল হ'ল নিপেৰ খালে খাই লৈ শুই আছে এইফালে এটা আছে যেও পেট একদম পূৰা ফুল হয় শুই ই শুই আছে উঠ এইটো এটা ভাল মেল আছে তো এনেকৈ বহুতখিনি ছাগলী আছে যিখিনি ফৰ চেলৰ কাৰণে আছে কিছুমানে চৰি পেলাই খালে কিছুমানে এনেকৈ খালে তো সিহঁতৰ পেট ভৰিছে লাহেকৈ এতিয়া চাপৰ তাপৰ দি সিহঁতক চবকে সোমোৱা যাব তো বাৰবাৰী ছাগলী এটা সুবিধা এইটোৱে কি সিহঁতক মানে আপোনাৰ নৰ্মেল আমাৰ ছাগলী যেনেকৈ খায় তেনেকৈ খুৱাব পাৰি আৰু খানা পিনা সিহঁতৰ ভাল হয় জেগা কম লাগে ৱেট গেইনটো ভাল বিশেষ সিহঁতৰ ৱেট গেইনটো ভাল তো মানুহে যদি কোনোবাই ভাবে কি মানে কোনোবা কাষ্টমাৰে ভাবে কি আপোনালোকে ছাগলী মানে ফাৰ্মিং কৰিম আৰু মানে ষ্টল ফিডিঙত কৰিম তো ষ্টল ফিডিঙৰ কাৰণে খুবেই ধুনীয়া হয় সিহঁতে ষ্টল ফিডিঙত আপোনালোকে খুব ধুনীয়াকৈ সিহঁতক ষ্টল ফিডিং কৰিব পাৰিব নেপেয়াৰ হ'লেও কৰিব পাৰিব বা অলপমান বেলেগ জাতীয় ঘাঁহৰ হ'লেও ঘাঁহ খোৱা হ'লেও ৰাখিব পাৰিব বাকী কেনেকৈ কেনেকৈ কি কি খুৱাই ৰাখিব লাগে সেইবিলাকতো মই বুজাই দিওঁ আৰু ইয়াৰ পিছত ভিডিঅ' কিছুমান আপলোড কৰিম মানে আমাৰ অসমত কি কি ঘাঁহ আমি বা কি কি মাহজাতীয় শস্য আমি ৰুই পেলাই মানে ছাগলী ফাৰ্মিং কৰিব পাৰোঁ সেইটোৰ ওপৰত কথা পাতিম দেখাম বিশেষকৈ এই এইখিনি বস্তু এইটো এইটো ৱেষ্টেজটো কি হয় কিহৰ হয় এইটো আৰু ছাগলী বা গৰু কেনেকৈ খুৱাব পাৰি সেইটোৰ ওপৰত আমি কথা পাতিম বাকী আপোনালোকে ভিডিঅ'বিলাক চাই থাকিব কণ্টিনিউ তো আপোনালোকে নিশ্চয় গম পাব বাকী বহুত দিনৰ মূৰত মৌচুমটো চাফ হ'ল তো আহিব লাহেকৈ সিহঁতক যিবিলাক মানে গাৰ কালাৰ চালাৰ গা গঠন চঠন ধুনীয়া হৈ আহিব টাইম লাগিলে পাঁচদিনমান লাগিলে ৰাস্তাত আহোঁতে তো সেইকাৰণে বাকী খানা পিনাবিলাক খুব ধুনীয়াকৈ খায় আপোনালোকে চাইছেই আৰু এইটো খুব ধুনীয়া মেল আছে এইটো চাওক কমচে কম ইয়াৰ ধৰক আপোনাৰ বয়স দহমাহমান হৈছে আৰু খুব ধুনীয়া এগ্ৰেছিভ মেল আছে আৰু সিফালে এটা সেইটো এটা গৈছে সেইটো এটা খুব ধুনীয়া মেল আছে তো এনেকৈ বহুতকেইটা মেল আছে আৰু ফিমেলো আছে তো আপোনালোকে যদি কোনোবাই লওঁ বুলি ভাবে মোক কণ্টেক্ট কৰিব নিশ্চয় আপোনালোকে পাই যাব বাকী ইমানখিনি কৈ আজি ভিডিঅ'টো সামৰিছোঁ বাকী দানাৰ ওপৰত এটা ভিডিঅ' বনাম যাতে ৰাইজে যাতে ছাগলী ফাৰ্মিং কৰিবৰ কাৰণে চাওক পি পি আৰৰ বিষয়ে বা ই টি বিষয়ে ভেকচিনৰ বিষয়েতো বহুত কিছুমান ভিডিঅ' বনোৱা গৈছে অলৰেডি কিন্তু মেইন বেমাৰটোতো ওপৰতো চকু দিবই লাগিব লগতে মানে খাদ্য কিছুমান আমাৰ অসমত বহুত ধুনীয়া হয় কিন্তু ৰাইজে এতিয়ালৈ বুজি পোৱা নাই কি কি খাদ্য কৰিব লাগিব আমাৰ ছাগলীৰ কাৰণে তো সেইখিনি মই অলৰেডি ক'ম আপোনালোকে চাব তো আপোনালোকে চাব নিশ্চয় গম পাব বাকী ইমানখিনি কৈ আজি ভিডিঅ'ৰ সমস্যা যদি ভাল লাগে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব থ্যাংক ইউ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ